যোৱাকালি কোন বিভাগৰ নিযুক্তি হৈছিল? আৰক্ষী নিযুক্তিৰ মই এতিয়ালৈকে অভিযোগ পোৱা নাই, মই ধন্যবাদ জনাইছোঁ সেইকাৰণে। কিন্তু এটা ধন্যবাদ দিয়া মানে আগৰখিনি এৰি দিব নোৱাৰি। এ পি এছ চি কেলেংকাৰীৰো 13 চন 14 চনৰ কেলেংকাৰী বহু প্ৰমাণ হৈছে, সেইবিলাকৰ ওপৰত একশ্যন নলৈ পেলাই বৰঞ্চ প্ৰমোশ্যন দিয়া হৈছে, তেওঁলোকক গ্ৰেড পে দিয়া হৈছে।